70 বছৰীয়া ফুটবল কেৰিয়াৰৰ জনপ্ৰিয় জাপানৰ ফুটবল খেলুৱৈ মুৎসুহিকো নোমুৱাৰ 18খন বিশ্বকাপত একেৰাহে ফুটবল খেলি আছে জাপানৰ জনপ্ৰিয় এগৰাকী খেলুৱৈ। জাপানৰ জাতীয় দলৰ এই খেলুৱৈগৰাকী বৰ্তমান টকিঅ'ৰ ছকাৰ ফৰ লাইফ লীগ অৰ্থাৎ জাপান এজিং ফুটবল প্লেয়াৰ্ছৰ সদস্য। আমোদজনক কথাটো এই যে অনুষ্ঠানটোৰ প্ৰতিগৰাকী সদস্যৰ বয়স 80ৰ পৰা 80ৰ ঊৰ্ধৰ। তথ্য অনুসৰি পৃথিৱীৰ বিভিন্ন দেশত দ্ৰুতগতিত মানুহৰ বাৰ্ধক্য বৃদ্ধি পাইছে আৰু এই দেশসমূহৰ ভিতৰত অন্যতম হৈছে জাপান। বাৰ্ধক্যৰ মাজতে 83 বছৰীয়া খেলুৱৈ নোমুৱাৰ আৰু তেওঁৰ সতীৰ্থ খেলুৱৈসকলৰ কাম কাজৰ সমান্তৰালকৈ তেওঁলোকৰ মাজত থকা উফ্ৰন্ত শক্তিয়ে এক অনন্য নজিৰ গঢ়িবলৈ সক্ষম হৈছে। জাপানৰ 65ৰ ঊৰ্ধৰ লোকৰ সংখ্যা 126 বিলিয়ন। জাপানী লোকসকলৰ গড় আয়ুস 85 বছৰ।